আমাক সকলো বিপদৰ পৰা ৰক্ষা কৰিব। যদি কিবা ভুল কৰিছোঁ তেতিয়াহ'লে নিজ গুণে মাফ কৰি দিব। এ ছেম বাৰু কচোন, আমি সুখত খাইছোঁ নে দুখত খাইছোঁ? মই একো নাজানো পাই, সুখতে খাইছোঁ নে দুখতে খাইছোঁ, মই মাত্ৰ মোৰ পেটটো ভৰিব লাগে সেইটোহে জানো। কোনে ক'লে নোৱাৰ বুলি? কিন্তু আমি মানুহবিলাকে সহায় কৰিব লাগিব। এ কাকতিদা, যিগিলাখন মানুহৰ ঘৰৰ কাম কৰা আটাই হওক আপি হওক তিৰি হওক মতাই হওক থাকে, সিগিলাখনৰ নাম ঠিকনা ফোন নাম্বাৰ সববিলাক থানাত জমা দিব লাগে, তেতিয়াহে আমাৰ পুলিচৰ সহায় হয়। আৰু এইটো কথা তাৰ ভগৱানে বুজা নাছিল যে মই মানে আকাৰে ইংগিতে কথাটো বুজাই আছিলো। আপুনি অকল মই নহয়, মোৰ মিষ্টাৰো থাকে। আমি আগতে ফৰেইনতহে আছিলোঁ। গম পাইছোঁ। আপুনি? মই, এইটো আমাৰ ঘৰ। যিজনে আমাক ঘৰটো দিছিলে সেইজন কোন হয় আপোনাৰ? মোৰ দেউতা। ইছ ৰাম, দাদা ৰাতিপুৱা ৰাতিপুৱাই কিয় আহিব লাগেনো কষ্ট কৰি? নাই নাই, একো কষ্ট নাই। হেৰি, কথা এটাৰ কাৰণে আহিলোঁ। আপোনালোকৰ ঘৰত কালি ৰাতি কিবা গান বজাইছিল নেকি? অঁ বজাইছিলোঁ, কিন্তু হেৰি নহয়, গান নহয়, আৰতিহে কৰিছিলোঁ। মানে ফৰেইনত ৰাতি উঠি আৰতি কৰা হয়তো, সেই যোৱাকালি ৰাতি আমি আৰতি কৰি আছিলোঁ। নাই নাই, ন' প্ৰব্লেম, আৰতি কৰে যি কৰে কৰক, তাৰমানে ইয়াতে আৰু ভাড়াতীয়া থাকেতো, তেওঁলোকে যাতে প্ৰব্লেম নাপায় অলপ মন কৰিব আৰু, এইটো মালিকৰ আদেশ। মালিকে আৰু কিবা আদেশ দিছে দাদা? দিছে, তাৰমানে আমাৰ এই খেৰী ঘৰটোৰ অৱস্থা বৰ এটা ভাল নহয়। আপোনালোক ফৰেইনত থকা মানুহ, তাত চাগে 10-12 মহলা মানত আছিল। 18 মহলা? চাওক, 18 মহলা। আমাৰ ইয়াত চাগে কিমান প্ৰব্লেম পাইছে, সেইকাৰণে কিবা প্ৰব্লেম পাইছে বুলি চাবলৈ আহিলোঁ। ৰ'ব, মই এবাৰ চাই আহিছোঁ। দাদা ৰ'বচোন, ৰ'ব ৰ'ব ৰ'ব, সকলো ঠিকে আছে, কিয় ইমান চিন্তা কৰে কওকচোন আমাক। নাই নাই, এইটো আমাৰ দায়িত্ব, মানে আমি সকলোতে এডজাষ্ট কৰিব পাৰোঁ। মানে এক কথাত ক'বলৈ গ'লে কি জানে, কি আমি উভয়চৰ প্ৰাণী, জলত থলত আকাশত চবতে মিলি যাব পাৰোঁ। আমাৰ কাৰণে চিন্তা কৰি সময় নষ্ট কৰিব নালাগে। নাই নাই, হ'ব দাদা, আমি ইয়াত আছোঁ যেতিয়া, এইটো এতিয়া আমাৰ এই ঘৰ। অ'কে, ভাল কথা, গতিকে কিবা প্ৰব্লেম হ'লে নিজে মেনেজ কৰি ল'ম। ঠিক আছে, চাহ একাপ খাব দাদা? নাই, মই ৰাতিপুৱা চাহ নাখাওঁ। আমিও নাখাওঁ নহয়, কেতিয়াবা খাবলগীয়া হ'লে দাদাহঁতৰ ঘৰতে একাপ খাই আহিমগৈ দিয়ক। ঠিক আছে ঠিক আছে, খাব খাব, আহোঁ তেতিয়াহ'লে মই। ঠিক আছে, মিছামিছি ৰাতিপুৱাখন কষ্টহে কৰিলে। নাই, একো নাই, আহোঁ। ঠিক আছে। ভাল বাচি আহিলো দেই আজি, বাহিৰত দেখা হ'লে কি হ'ল হয় বাৰু? অ' তৰা, মোৰ একেবাৰে ভিতৰত বুকুখন কঁপি আছে নহয়, পলিথিনত বাঁহৰ ছাইখিনি ভৰাবলৈ ৰক্ষা পোৱা নাই। তাকেইতো, সি বাৰে বাৰে ভিতৰলৈ আহিব খোজে, মইহে টানি টানি লৈ যাওঁ। মই ভিতৰৰ পৰা শুনি আছো নহয়, তুমি ভাল এক্টিং কৰিলা দেই। তাকেতো, এইবাৰলৈ ভাল বাচিলো, ছাইখিনি বাৰু পলিথিনত ভৰাই নেদেখা কৰি থলাই, ভিতৰলৈ সোমাই আহি যদি খুটাবোৰ দেখা নাপায় কি হ'ব তেতিয়া? সেইকাৰণেতো ভেটা মাৰিব লাগিব। ভেটা ভাঙিলে হৈছে আৰু। তৰা, এতিয়া যিমান পাৰা সিমান সোনকালে গৈ মালিকৰ ঘৰৰ লগত চিনাকি হৈ আহগৈ, কথাটো বুজি পাইছাহে নহয়? হ'ব দিয়া, আজি আবেলি মই মালিকৰ লগত চিনাকি হৈ আহিম। যোৱা, ৰেডি হোৱাগৈ, নহ'লে কোনোবা এটা মক্কেল ওলাইহে লাগে, মই এইখিনি ঠিক ঠাক কৰি লওঁ। হেৰা, কি বিচাৰিছা হে ইমানকে? কি বিচাৰিছা কোৱাচোন, মই কিজানি সহায় কৰি দিব পাৰো? এটা বস্তু ঘৰখনত সিজি লৈ থাকিলেহে এটা বস্তু বিচাৰি নাপাওঁ সময়ত। কি বস্তু বিচাৰিছা ক'বতো লাগিব, তেতিয়াহে ক'ব পাৰিম বস্তুটো ক'ত আছে। আমাৰ বিয়া এই দৰা কইনা ফটোখন কলৈ গ'ল, আৰু এই বিয়া চাৰ্টিফিকেটখন। এতিয়াহে ভাল হ'ল, এৰা দৰা কইনাৰ ফটো, আমাৰ বিয়াৰ চাৰ্টিফিকেট, এইবিলাক লৈ কি কৰা?
কইবলগে আছে কারণে তো বিচাইছো ও এই বিলাক আক কিও বিচাইছে নাই বলি কলে ভালেই পাবো নেকি আর মুকি ডিভোর্স দিব নেকি মই তো একো দুখ কোয়া নাই সাকরি বাদ দি তেও ভাত বনাই খুয়াইছো ও কি হব ইতিয়া এ খিলব কপটু দয় একেবে ঠ লাগিল যে আমা বিয়া এ দয়া কইনা ফটোখন কি কইলে ক নে প্রমাণ নষ্ট কই বলে খেখন আপনি পুই বেলালে হয় নে ও লুটাই দেখুন মুখে খন্দে কইলে কথা বেলেক কিবা জেন হে পাও কি হল আপনি মুখে নমতা হল যে রোবা হে দয়া কইনার ফটোখনৰ কথাই ভাবি আছো ও গাও ঘৰৰ কোনোবা মানুহে লৈ গল নেকি বাৰু রোবাছন রোবা মনত পেলাম হেই এ আমা বিয়া ফটোখন গাও ঘলে নেকি কইব হয় নে কি কইব মানে হৰু কই গ্লাছৰ ফ্ৰেমত বান্ধি এই ড্ৰয়িং ৰুমৰ বেৰাত উলমাই থব আকো আচ্ছা এই ফটোখন বাউ নি পেলাই ড্ৰয়িং ৰুমৰ ফ্ৰেমত উলমাই থলে আমা বিয়া সার্টিফিকেটখন একা বিয়াৰ আকো কিহৰ সার্টিফিকেট কেতিয়াওতো আগতে খোজা নাই পূজাৰিয়ে সার্টিফিকেট দিয়ে নেকি আমি তো সার্টিফিকেট লোৱা নাই হেই আমা কথা এটা খুদিলে বায়ে বায়ে আপুনি এনকে হৈ থাকে কি হয় নে কি এনকে নিমাতি কইনা হ ৰবা হে কবলকে তো চিন্তা কৰি আছো আমাৰ বিয়া হৈছিল মন্দিৰত ফটোগ্ৰাফাৰটো ফটো তুলিবলৈ মাততে হিনাহিন তাৰ দেউতাক ঢুকুৱাই এমাহো হোৱা নাই গতিকে সি মন্দিৰত নোসোমায় আৰু পূজাৰীয়েও চহীও কৰিব নাজানে ভালকে লিখা মেলাও কৰিব নাজানে গতিকে চাৰ্টিফিকেটখন নিদিলে তেতিয়াহ'লে আমাৰ যে বিয়া হ'ল তাৰ প্ৰমাণ ক'ত প্ৰমাণ দোষটোৰ মত প্ৰমাণ আছে কি প্ৰমাণ কিয় তোমাৰ সেই কপালৰ ৰঙা ফুটটো ৰঙা ফুটটোৱে প্ৰমাণ সেইটো নামানিব নহয় কোনে নামানিব হে মিছেছ নৰ্থ ইষ্ট মিছেছ ইণ্ডিয়া এইবোৰ কম্পিটিশ্যনত নাম ৰেজিষ্টাৰ কৰি তাতে এইবোৰ দিব লাগিব শ্ৰীমতী সুন্দৰী প্ৰতিযোগিতা এইবাৰ মই আৰু ব্ৰহ্মণীয়ে জইন কৰিম হেই এটা কথা নহয় মই আৰু মিছেছ ব্ৰহ্মণীৰ ভিতৰত কওকচোন কোন বাৰু বেছি ধুনীয়া কওক না কওক না এতিয়া হে মাৰিলে নহয় ব্ৰহ্মতালতে সত্য যদি ব্ৰহ্মণী ধুনীয়া বুলি কওঁ তেতিয়াহ'লেতো লগে লগে ঘৰ দুফাল এই বয়সত সুন্দৰী হ'বলৈ ওলাই নে এওঁকতো ক'বই লাগিব নহ'লে হেই কথা এটা সুধিলে আপুনি নকয় কিয় কৈছো কৈছো তুমি ধুনীয়া আকৌ অঁ মইহে ফাৰ্ষ্ট প্ৰাইজ পাম তাৰপিছত আপোনাক লগত লৈ দুদিন ছুইজাৰলেণ্ড দুদিন ছুইডেন ফাইভ ষ্টাৰ হোটেল থকা খোৱা চব ফিকি বঢ়িয়া লাগিব ৰবা হে ইমান সপোন দেখিব নালাগে অফিচত বা ছুটি দিয়ে নে নিদিয়ে কোনো মতে চাকৰিটো পাইছোহে ছুটি নিদিলে মেডিকেল মাৰি দিব হ'ব দিয়া কিবা এটা কৰিব লাগিব এতিয়া প্ৰধান কাম হ'ল ফটোগ্ৰাফাৰ এটা মাতি আনি দৰা কইনাৰ ফটো এখন উঠাই দিম অ বঢ়িয়া এ ভগৱানে টিপেৰ বিলাক মোক কিহে পালাগাই আহাই ফুট এই মই কলিতা পুলিচ হৈ মই কিন্তু ভুতুক লাগি ভয় নকৰো আমাৰ এজেন্সিটো বিষয়ে তুমিতো গম পাইছাই পাইছো তুমি এটা কাম কৰা ৫০০ টকা এটা দি নামটো ৰেজিষ্ট্ৰেচন কৰি থোৱা ১৫ বা ২০ দিনৰ ভিতৰত তুমি খবৰ পাই যাবা হলিউড বলিউড নাইবা নেশ্যনেল ইণ্টাৰনেশ্যনেলত জুনিয়ৰ আৰ্টিষ্টৰ কাৰণে এক্টিং কৰিবলৈ চান্স পাই যাবা এবাৰ সোমাই ল'লে আৰু তোমাৰ পাছলৈ ঘূৰি চাবলৈ সময় নাই Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেক অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচলা ৱিভেল চো কিচমিচ মেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড কড়াই से ध्यान हटाने वाले मच्छरों को करे फटक से फूर नेरोलेक सुरक्षा चौकी और नथिंग वाइल्डस्टोन कोट टीवीएस एक्सएल 100 आइडिया 4G प्रेस्टीज प्रेशर कुकर एयरटेल इंडियाज फर्स्ट ओपन नेटवर्क हिमालय मॉइस्चराइजिंग एलोवेरा फेस वॉश बिग बाजार मुथूट फाइनेंस टीवीएस अपाची आरटीआर एवरीडे मसाला फ्यूजन सनफ्रेश डेयरी व्हाइटनर साइकिल प्योर अगरबत्ती आरो निहार जैस्मिन বাপৰে বাপ কেউদাই গেটত কি খাৰা কৰি দিছে আই আৰু লিখি থৈছি নজল নেডবু এতে আলু বাংলা লৈছে নেকি নজল লাগব যি কাবাৰ বাপৰে বাপ মানছো কিন্তু মানছো দেই ভাল কমেডি কৰি থাকে দেই আচ্ছা কেউদাক আমাৰ মাত লগাই যাওঁ এইটো কিয় লগাই থৈছি অ কেউদা কেউদা কি হলে কলিতা কুৰ্তা কোনে আছে কোৰ পে মাতছে আই অ কেউদা ক'ত আছে হে ঐ বৰজহনী কেলে মাতি আছ
হাও কোরপে আইছি এত ফুট নেকি ও কেউদ্দা তো কছিল ভদ্রপুর বেলাতে পুরা নিজান ঠাই এতে কিবা কিবি ওলই হসা কই ফুটে নেকি এত এ ভগবানে টিপের বিলা মুখ কিহেই পালা গাই আই ফুট এই মই কলচা পুলিশ হই মই কিন্তু ভুটুক লাগি ভয় নকরু হেই ওপেন চ্যালেঞ্জ নাজনা তই মুখ চিনি পোৱা নাই তোর মাঘ ফাগুন চট পাণ্ডু মালিকা আদাবাড়ি বাস স্ট্যান্ড এই ইমিডিয়েট তোক মই ফালি পালাম এই ভু এই শুয়া ছেলেকা হাউ কি করা যায় আৰু কবত মাতান পাছতে তেৰি কি কৰা যায় অ গোবাল নিটা মুকিয়ে পাছি আই ফুট ইমান দাদাগিৰি নকৰবি আইও চপা পুলিচ খালিও আই কলটা কি মানুহ হয় আপুনি মোৰ মুৰত থকা কলটো কিয় ভাঙি দিলে এইটো দাম কিমান জানেনে 200 টকা আসলতে ইয়াৰ দাম আছিল 50 টকা অৰিজিনেল বস্তু ইয়াত নাপাই কাৰণে কামাখ্যা গেটৰ পৰা আনিছিলোঁ অত ভাড়া লৈ পেলাই 150 টকা সর্বমুঠ 200 টাকা হল আপনি বর্বর করে দিলে দি মহা কসম কেউ দা আপনাক এটুর উপর থাকবে গলি কুলি গছি হে ভাগ্য ভাল লাঠি দি আপনার টেকেলি তুই ভাঙিল মাথা ভাঙলা হইতে আচ্ছা আপনি এনকি থাকার কারণ কি হে তেরি কারণ হুদিছে ও কলটা এই মর গরমত মুরত কল লৈ থাকি বলে মুর কোন সুখ খরে খোয়া নাছিল দালাল ধরি বলে এই রূপ লৈ আছিল দালাল কি হুদ দালাল এ কলিতা বুইছে মাটি দালাল কেইদিনমানৰ আগতে কেইটামান মাটি দালাল আহি এই মোৰ মাটি দুখৰ দেখুৱাই বৰমণিৰ পৰা 20,000 টকা লুটি লৈ গুচি গ'ল তাৰপিছত মোৰ বৰমণিৰ লগত কাজিয়া দেওবাৰে আহি পেলাই এই মাটি দুখৰ জোখ লৈ যায় সেইকাৰণে এই দেওবাৰে মই এইটো ৰূপ লৈ এনেকে জোপ লৈ আছিলো আপুনি মোক ক্ষমা কৰি দিব দিয়ক আপোনাক মই ডিষ্টাৰ্ব দিয়াৰ কাৰণে আচ্ছা আপনি একটা কাম করবো হে এই যদি দালাল গিতা আপনি ধরবা পারে মুক গতে দিব মোর দুটামান পয়সা অল্প রাখছুন হব হব ঠিক আছে এতিয়াও বহুত সময় আছে মই মুরতে খের হবা বানি লৈ পেলাই এনেকে জুপ লৈ থাকো ঠিক আছে মই আহো দক এ নহয় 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 এতিয়ানো কত খের হবা পাম এটা কাম কৰো দিও কি মোর এইখন পিছফালে ওলমাই দিব মই এনেকে রই থাকো ঠিক আছে দিও হব হব আপনি কিন্তু তামাম জমনি মানুহ দে হেবুবা দিও বঢ়িয়া হব বঢ়িয়া হব বঢ়িয়া দিয়ক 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 তামাম লাগবো দক আপনাক ইটা বাপরে মানুষে পাগলা হয়ে যাব কি করে এইগুলা খান আপনি মই মানে আপনার প্রায় কিছু কিছু ট্রেনিং লব লাগবো দক আপনি কিন্তু বড়িয়া কামবিলা করে থাকে হে পয়সা কামানি করবো পারি অকমান উপরে দেখা পাকে দিয়ক বড়িয়া দে নজর নিদিব তুমি আঙ্কেলৰ ছোৱালী নহয় জানো আপোনাৰ আঙ্কেল মোৰ জেঠু হয় ওকে তোমাক সেইদিনাখন দেখাৰ পৰা মোৰ কেইটামান কথা ক'বলৈ মন গৈ আছিল ভালেই হ'ল আজি মুকলি মনেৰে কথা পাতিব পাৰিম ও ৰবা ফোন এটা আহিছে আচ্ছা শৰ্মাজী হা হা মই তো আসাম মে হু আচ্ছা এক্ট্ৰেছ হা আসাম মে এক লড়কি হে ঠিক হে মে ৰাত কো ফটো ভেজ দেংগে হা ঠিক হে আভি মে বিজি হু ঠিক হে ওকে বাই সি ইউ উফ মানুহবোৰৰ পৰা শান্তিৰে কথা এটা পাতিব নোৱাৰো বুজিছা এই দেশ বিদেশৰ মানুহৰ লগত কথা পাতি পাতি একেবাৰে জিৰণি নোপোৱা হৈ গৈছোঁ ৰ'বা ফোনটো অফ কৰি লওঁ এতিয়া শান্তিৰে কথা পাতিব পাৰিম তোমাকতো মই সেইদিনাখন প্ৰথম দেখোঁতেই কৈছিলোঁ তোমাৰ লুকছটো একেবাৰে ফৰেনৰ লুকছ আছে কিনো ফরেনার লুক দেখা পালে বর্তমান তুমি কি করি আছা নাই মাস্টার কমপ্লিট করি চাকরি কানে ইন্টারভিউ দি ফুরিছো কোটো চাকরি এটা পাবলই নাই মেইনলি মই অভিনয় করু বিশেষ কই নাটকৰ অভিনয় হে চলচ্চিত্রলৈ এতিয়াও হা নাই হেয়া মোৰ চকুয়ো হেয়াকে কলে আমাৰ দেখো লড়া ছোৱালী বিলাকৰ এই দুখৰতে ভুল নিজৰ এক্সট্ৰা কেৰিকুলাৰত ইমান টেলেন্ট থকাৰ পাছতো চাকৰি বিচাৰি হাবাথুৰি খাই ফুৰে ফরেনত কিন্তু এনেকুৱা নহয় দেই তেতিয়া হলে মই কি কৰিম আমাৰ এজেন্সিটো বিষয় তুমিতো গম পাইছাই পাইছো তুমি এটা কাম কৰা 500 টকা এটা দি নামটো ৰেজিষ্ট্ৰেচন কৰি থোৱা 15 বা 20 দিনৰ ভিতৰত তুমি খবৰ পাই যাবা হলিউড বলিউড নাইবা নেচনেল ইন্টাৰনেচনেলত জুনিয়ৰ আৰ্টিষ্টৰ কাৰণে এক্টিং কৰিবলৈ চান্স পাই যাবা এবাৰ সোমাই ল'লে আৰু তোমাৰ পাছলৈ ঘূৰি চাবলৈ সময় নাই অ'কে হ'ব
মই ইমান সেলফি চোৱাচোন বাৰু, তোমাৰ নামটোকে এতিয়ালৈকে সোধা নাই। মোৰ নাম মুন, মুন বুলিয়েই মাতিব। মোৰ নাম নয়ন, মোৰ মিছেছৰ নাম তৰা। মুন, বেয়া নোপোৱা যদি তুমি অকণমান অভিনয় কৰি দেখুৱাবা। এক্টিং? মইতো নাটকৰ এক্টিংহে দেখুৱাব পাৰিম। কোনো কথা নাই, এক্টিং ইজ এক্টিং, চিনেমা হওক বা নাটকেই হওক, অভিনয় অভিনয়ে। মোৰ মা আগতে ভাল এক্ট্ৰেছ আছিল। হেয়া, অভিনয় তোমালোকৰ তেজতেই আছে। আগতে গাঁৱত কইনাৰ বিয়াত যেতিয়া কইনাক উলিয়াই দিছিল, সকলোৱে হিয়া ঢাকুৰি ঢাকুৰি কান্দিছিল আৰু কইনায়ো কান্দিছিল। আজিকালি কিন্তু কোনেও নাকান্দে। কিয় নাকান্দে জানা? আজিকালি বিয়াৰ আগতে দৰাই কইনাক আৰু কইনাই দৰাক চিনি পায়। ৰাইট, তুমি কিন্তু ঠিক কথাকে কৈছা। আমাৰ মাও তেনেকৈ কান্দিছিল আৰু মাৰ মাক আইতায়ো তেনেকৈ কান্দিছিল। তাকে অকণমান দেখুৱাই দিওঁ, যিটো সময়ত কইনাক উলিয়াই দিছিল। দেখুৱাই দিয়া, দেখুৱাই দিয়া, দেখুৱাই দিয়া। ৰাতিপুৱাই পুৱাই পইতা ভাত গাল ডিঙিলৈকে কোনে নেক নেকে খাব। কিন্তু মই তোমাৰ অভিনয় চাই থাকিম দেই, বঢ়িয়া। মোৰ যোৰ ভাল লাগিছে, মোৰো এনেকুৱা যোৰ আছিল, পিন্ধি বৰ আৰাম লাগে। অহ, আৰাম লাগে, ব্ৰেণ্ডেড যে, মই ফৰেইনত থাকোঁতে লৈছিলোঁ। এই চেণ্ডেলযোৰ মোৰ যোৰৰ নিচিনাই। অ', আপুনি আহক আহক আহক, বহক। ঘৰটো বৰ ধুনীয়া দেই। সবেই কয়। ঘৰখনৰ বাহিৰটো যিমান ধুনীয়া, ভিতৰৰ পৰিৱেশটো ধুনীয়া কিন্তু। হয় হয়, আংকেল নাই নেকি? দেউতা অফিচলৈ গৈছে, আহিব হৈছে আৰু। আৰু আপোনাৰ ঘৰত? ঘৰত মা নাই, মানে মা কোনোবা ফ্ৰেণ্ড এগৰাকীৰ ঘৰত বিয়া খাবলৈ গৈছে। ভণ্টি আছিল, তাইক বিয়া দিলোঁ। আৰু মাহীৰ ছোৱালী এজনী আছে, তাই অকণমান ওলাই গৈছে। অঁ, আপুনি কি কৰে? বেকাৰ, একো নকৰোঁ। দাদা, আপোনাৰ ইমান সুন্দৰ চেহেৰা, একেবাৰে বলিউডৰ শ্বাহৰুখ খানৰ নিচিনা। ফৰেন লুক এটাও আছে। আচ্ছা, এটা কথা গম পাই নেপায়, আজিকালি এক্টৰবোৰৰ টকা পইচা সা সম্পত্তি অগাধ, আৰু আপুনিতো এক্টিঙত নিশ্চয় পাকৈ। এক্টিং কৰোঁ আৰু। তেনেহ'লে এটা কাম নকৰে কিয়, আমাৰ এজেঞ্চিতে আপোনাৰ নামটো ৰেজিষ্টাৰ কৰি লওক। ৰেজিষ্ট্ৰেশ্যন ফিজ বেছি নহয়তো, 500। 15-20 দিন পিছত দেখিব আপুনি একদম বলিউড পাইছেগৈ, তাৰপাছত একেবাৰে আপোনাক কোনে পায় আৰু, হলিউডত নাম কামাই থাকিব। সেইজনী মই যে কৈছিলোঁ, মাহীৰ ছোৱালী, তাইৰ নামো মুন। অহ, নমস্কাৰ। নমস্কাৰ, আপোনাৰ মিষ্টাৰৰ লগত কথা পাতি আহিলোঁ। ভালেই কৰিলা দিয়া, ময়ো সাংঘাতিক ব্যস্ত জানা, ব্যস্ততাৰ মাজতে আপোনালোকৰ লগত চিনাকি হ'বলৈ আহিলোঁ। ফৰেইনত থাকোঁতে ইমান ব'ৰ হৈছিলোঁ নহয়, ইয়াত আহিব পৰা নিজৰ মানুহখিনি পাইহে ভাল লাগিছে। হয়, আপোনাৰ কাপোৰযোৰ ভাল লাগিছে, মোৰো এনেকুৱা যোৰ আছিল, পিন্ধি বৰ আৰাম লাগে। অহ, আৰাম লাগে, ব্ৰেণ্ডেড যে, মই ফৰেইনত থাকোঁতে লৈছিলোঁ। এই চেণ্ডেলযোৰ মোৰ যোৰৰ নিচিনাই, আপোনালৈ অলপমান ডাঙৰ হৈছে। অঁ, হেৰি, মই মানে চেণ্ডেল যে জোখতকৈ অলপ ডাঙৰেই পিন্ধো। অঁ, তৰা। হয় আংকেল, আহিলে অফিচৰ পৰা? আহিলোঁ দিয়া অফিচৰ পৰা। আপোনালোকৰ ঘৰৰ মানুহখিনিৰ লগত চিনাকি হৈ যাম বুলিয়ে আহিলোঁ আৰু। ভালেই কৰিলা, তোমালোক ফৰেইনত থকা মানুহ, ফৰেইনৰ মানুহৰ লগত কথা পতাৰ অভ্যাস, আমাৰ লগত কথা পাতি ভাল নাপাবা চাগে। নহয় আংকেল, তেনেকৈ কিয় কৈছেনো, নিজৰ মানুহখিনিৰ লগত কথা পাতিলে নিজৰ ঘৰত থকা যেনহে লাগে। আচ্ছা, এতিয়াও নিশ্চয় তোমালোকক কোনেও চাহ তাহৰ কথা কোৱা নাই? নাই কোৱা আংকেল, মই নিজে কৰি খুৱাম বুলিয়েই আহিছোঁ। আপোনালোকে যদি বেয়া নাপায়, মই চাহ বনাই খোৱালোহেঁতেন। হে, কিয় বেয়া পাম, নিশ্চয় নিশ্চয়। আপুনিও অফিচৰ পৰা আহিছেহে, অমুন বলা কিচ্ছেনটো দেখুৱাই দিবা। বলক।
ভাগৰ লাগিছে, দিনটো কৰ্মব্যস্ততাৰে সময় পাৰ কৰিলা। মূৰটো গৰম নকৰিবা দেই, গৰম হবলৈ মূৰ থাকিবও লাগিবতো। সৰ্বজন আমাৰ বচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেক অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়ালে ছুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচলা ভিভেল সো কিচমিচ মেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড পড়াই সে ধ্যান হটানে বালে মচ্ছরো কো করে ফটক সে ফুর নেরোলেক সুরক্ষা চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস্টিজ প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন।